মই বৰ্তমান উপস্থিত আছোঁ আমাৰ গোলাঘাটৰ তৰফাত গাঁৱত আচলতে বহুতে আমাৰ গোলাঘাটত গাহৰি পালি বিচাৰি আছিলে মই আমাৰ জিতুদাৰ ফাৰ্মত আহিছোঁ আপোনালোকক অকণমান গাহৰি ফাৰ্মখন অকণমান দেখুৱাই দিব বিচাৰিছোঁ পোৱালি অলৰেডি দি আছে আপোনালোকে তেখেতৰ ফোনৰ নাম্বাৰ মই ডেছক্ৰিপশ্যনত মই দি দিম আপোনালোকে যোগাযোগ কৰি ল'ব পাৰিব বা মই এটা লং ভিডিঅ' দিছোঁ তাৰ যোগেদি চাব পাৰিব এইফালে আছে এজনী চব য়ৰ্কশ্বায়াৰ ক্ৰছবিট আচলতে এইখিনি পোৱালি আচলতে অলৰেডি ডিউৰকটো বাপেক আছিলে আৰু ইহঁতৰ লগত ক্ৰছবিট হৈছে ক্ৰছবিটৰ পোৱালি ওলাইছে এইখিনি পোৱালি অলৰেডি বুকিং হৈ আছে এইফালে আছে এজনী লাষ্ট ব্লেক এই লাষ্ট ব্লেকৰ লগতো ডিউৰক ক্ৰছ আছিলে এজনী লাষ্ট ব্লেক প্লাছ ডিউৰক ক্ৰছ এজনীও লাষ্ট ব্লেক দেখিছেনে খুব ধুনীয়া এইও আপোনাৰ মোটামুটি ডিউৰকৰ লগত ক্ৰছ হৈ আছে এজনী লাষ্ট ব্লেক আৰু এইটো হ'ল এটা হেমশ্বেয়াৰ বৰ এতিয়া নেক্সট হেমশ্বেয়াৰ বৰটোৰ লগত ক্ৰছ কৰি আছে এইটো হ'ল এজনী হ'ল হেমশ্বেয়াৰ দেখিছেনে আৰু এজনী হ'ল লাষ্ট ব্লেক ইয়াৰ পোৱালি অলৰেডি দি থৈছে এজনী হেমশ্বেয়াৰ এইফালে অলৰেডি ইয়াৰ পোৱালি দি থৈছে এইফালে এজনী পোৱালি দি থোৱা